What is the first educational satellite in India? EDUSAT. What is the first educational satellite in India? EDUSAT. Namaskar bondhu hokol, welcome to my YouTube channel. Ajir bikhoy hol ICT. ICT r most important questions and answer apnalokor usor loi aisu. Moi MCQ kom anu. MCQ khomoy jotesto dei hoy karone direct questions and answer anu. Tote apnalokor subidha hoy. Ajir bikhoy hol ICT, Information and Communication Technology. First question, what is the first educational satellite in India? EDUSAT. When was EDUSAT launched? 20 September 2004. When was EDUSAT launched? 20 September 2004. EDUSAT kune launch korechile? ISRO launch korechile 2014 sanot. Mone rakhibo lagibo. কোনে এডুসাট কোনে লঞ্চ কৰিছিল বুলি সুধিলে কোন প্ৰতিষ্ঠানে তেতিয়া আমি ক'ব লাগিব ইছৰো হোৱাট ইজ দ্য ফুল ফৰ্ম অফ ক্লাছ হোৱাট ইজ দ্য ফুল ফৰ্ম অফ ক্লাছ কম্পিউটাৰ লিটাৰেচি এণ্ড ষ্টাডিজ ইন স্কুল কম্পিউটাৰ লিটাৰেচি এণ্ড ষ্টাডিজ ইন স্কুল নম্বৰ থ্ৰী কুৱেশ্যনছ প্ৰিয় বন্ধুসকল যদি আপোনালোকে মোৰ চেনেল নতুন আছে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি দিব যদি ভিডিওটো ভাল লাগে লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব নম্বৰ ফ'ৰ হোৱাট ইজ দ্য কি কম্পনেণ্ট অফ চাইল্ড আই টি হোৱাট ইজ দ্য কি কম্পনেণ্ট অফ চাইল্ড আই চি টি মেটাকগনিশ্যন হোৱাট ইজ দ্য ফুল ফৰ্ম অফ চি এট এছ আই আই টি State Institute of Education Technology. State Institute of Education Technology. What is the brain of computer? CPU. What is the brain of computer? CPU. Central Processing Unit. Ami computer mogoju buli kou, CPU. Heart buli kua hai. Heart and brain, CU, control unit, heart, memory, heart buli kou. What is the full form of ISRO? Indian Space Research Organization. Indian Space Research Organization. Number 8. Which is the first supercomputer in India? Which is the first supercomputer in India? Param 8000. Param 8000. Who invented supercomputer in India? Vijay Bhatkar. Who invented supercomputer in India? Vijay Bhatkar. What is the full form of RTE? Regional Institute of Education. Regional Institute of Education. What is the full form of NCERT? National Council of Education, Research and Training. National Council of Education, Research and Training. What is the full form of RMSA? Rashtriya Madhyamik Shiksha Abhiyan. Rashtriya Madhyamik Shiksha Abhiyan. আপোনালোকৰ সুবিধাৰ্থে এটা বস্তু কৈ যাওঁ. Top 5 free maths apps students and teachers. টপ ফাইভ কিছুমান পাঁচটা আঠটা কৈ যাওঁ টপ এইট ফ্ৰী মেথছ এপছ এপ্লিকেশ্যন আছে মেথছৰ কাৰণে ফ্ৰী য'ত ফ্ৰী শিকোৱা হয় ষ্টুডেণ্টৰ কাৰণে আৰু টিচাৰৰ কাৰণে সুবিধা হয় টপ কি আছে আপোনালোকে কৈ যাওঁ প্ৰডিক্ট গেম এটা হৈছে প্ৰডিক্ট গেম আপোনালোকে লিখিব পাৰিব প্ৰডিক্ট গেম প্ৰডিক্ট গেম কেতিয়া লঞ্চ হৈছিল 2011ত প্ৰডিক্ট গেম মেথ ট্ৰেইনিং ফৰ কিডছ মেথ ট্ৰেইনিং ফৰ কিডছ নম্বৰ টু চি কে টুৱেল্ভ এইটো এটা এপ্লিকেশ্যন হয় য'ৰ পৰা আমি মেথ শিকিব পাৰোঁ মেথছৰ কাৰণে কেইটামান মেথছ মেথছৰ কাৰণে প্ৰয়োজনীয় মেথছত মেথছ আই চি টিত আহিব পাৰে কুৱেশ্যনটো কি কি ইয়াত কোনটো এপ্লিকেশ্যন থাকিব পাৰে বুলি কুৱেশ্যন এটা আহিব পাৰিব খান একাডেমী 2008 চনত চলমান খানে লঞ্চ কৰিছিলে 2008 চনত খান একাডেমী ফটো মেথ
ফটোমেথ 2014 চনত লঞ্চ হৈছিলে ফটোমেথ জিওমেট্রি পেড যাৰ পৰা আমি মেথ শিকিব পাৰোঁ বাজ মেথ এটা হ'ল টপ মেথ ফ্রি এপস ফর স্টুডেন্টস এন্ড টিচার্স এইবিলাক ফ্রি এপ্লিকেশন হয় যাৰ পৰা ষ্টুডেণ্টে শিকিব পাৰে টিচাৰবিলাকে শিকিব পাৰে কি ক'লোঁ আটটা কি ক'লোঁ নম্বৰ ওৱান প্ৰডিক গেম লিখি নোট কৰিব পাৰে আপোনালোকে প্ৰডিক গেম মেথ ট্ৰেইনিং ফৰ কিডছ চি কে টুৱেলভ খান একাডেমি ফটো মেথ জিঅ'মেট্ৰি পেড বাজ মেথ খান একাডেমি কোনে লঞ্চ কৰিছিলে চলমান খানে মনত ৰাখিব খান একাডেমি কোনে লঞ্চ কৰিছিলে চলমান খানে কেতিয়া লঞ্চ কৰিছিলে 2008 চনত খান একাডেমি